আজি আমাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ কাজিৰঙা উচিত কৰিছে। তেখেত আজি ৰাতিপুৱা ইয়াতে এলিফেণ্ট চাফাৰী কৰিছিল, প্ৰদ্যুন্ন বুলি এটা হাতীৰ ওপৰত এলিফেণ্ট চাফাৰী কৰিছিল, তাৰপিছত জীপ চাফাৰীও কৰিছিল। আমাৰ কাজিৰঙা কোহৰা ৰেঞ্জতে তেখেত দুটা চাফাৰী কৰিছিল। তেখেতৰ বিগ ফাইভৰ আমাৰ মেইনলি ৰাইনো দেখা পাইছে, তাৰপিছত মহ, হাতী, দল হৰিণা। বাঘটো দেখা পোৱা নাই, কিন্তু বাঘৰ খোজ বিৰাট পাইছে তাত আমাৰ ৰাস্তাতে, সেইটো দেখা পাইছে। তেখেত আমাৰ দাফলাং টাৱাৰলৈকে গৈ আছিল, গৈ আহিছিল। এইটো তেখেতে ভাল পাইছে বুলি মই ভাবোঁ, মানে আমাৰ তেনেকৈ ইণ্টাৰেকশ্যন কৰিব নোৱাৰিলোঁ, তথাপি তেখেতে এইটো এক্সপিৰিয়েঞ্চ ভাল পাইছে বুলি ভাবোঁ। কিমানখন জিপচি গৈছে তেখেতৰ লগত? সাতটা জিপচি, তেখেতৰ জিপচি ইনক্লুড কৰি সাতটা জিপচি গৈছে। আজি আমাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ কাজিৰঙা উচিত কৰিছে। তেখেত আজি ৰাতিপুৱা ইয়াতে এলিফেণ্ট চাফাৰী কৰিছিল, প্ৰদ্যুন্ন বুলি এটা হাতীৰ ওপৰত এলিফেণ্ট চাফাৰী কৰিছিল, তাৰপিছত জীপ চাফাৰীও কৰিছিল। আমাৰ কাজিৰঙা কোহৰা ৰেঞ্জতে তেখেত দুটা চাফাৰী কৰিছিল। তেখেতৰ বিগ ফাইভৰ আমাৰ মেইনলি ৰাইনো দেখা পাইছে, তাৰপিছত মহ, হাতী, দল হৰিণা। বাঘটো দেখা পোৱা নাই, কিন্তু বাঘৰ খোজ বিৰাট পাইছে তাত আমাৰ ৰাস্তাতে, সেইটো দেখা পাইছে। তেখেত আমাৰ দাফলাং টাৱাৰলৈকে গৈ আছিল, গৈ আহিছিল। এইটো তেখেতে ভাল পাইছে বুলি মই ভাবোঁ, মানে আমাৰ তেনেকৈ ইণ্টাৰেকশ্যন কৰিব নোৱাৰিলোঁ, তথাপি তেখেতে এইটো এক্সপিৰিয়েঞ্চ ভাল পাইছে বুলি ভাবোঁ। তেখেতৰ লগত সাতটা জিপচি, তেখেতৰ জিপচি ইনক্লুড কৰি সাতটা জিপচি গৈছে। আজি আমাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ কাজিৰঙা উচিত কৰিছে। তেখেত আজি ৰাতিপুৱা ইয়াতে এলিফেণ্ট চাফাৰী কৰিছিল, প্ৰদ্যুন্ন বুলি এটা হাতীৰ ওপৰত এলিফেণ্ট চাফাৰী কৰিছিল, তাৰপিছত জীপ চাফাৰীও কৰিছিল। আমাৰ কাজিৰঙা কোহৰা ৰেঞ্জতে তেখেত দুটা চাফাৰী কৰিছিল। তেখেতৰ বিগ ফাইভৰ আমাৰ মেইনলি ৰাইনো দেখা পাইছে, তাৰপিছত মহ, হাতী, দল হৰিণা। বাঘটো দেখা পোৱা নাই, কিন্তু বাঘৰ খোজ বিৰাট পাইছে তাত আমাৰ ৰাস্তাতে, সেইটো দেখা পাইছে। তেখেত আমাৰ দাফলাং টাৱাৰলৈকে গৈ আছিল, গৈ আহিছিল। এইটো তেখেতে ভাল পাইছে বুলি মই ভাবোঁ, মানে আমাৰ তেনেকৈ ইণ্টাৰেকশ্যন কৰিব নোৱাৰিলোঁ, তথাপি তেখেতে এইটো এক্সপিৰিয়েঞ্চ ভাল পাইছে বুলি ভাবোঁ। কিমানখন জিপচি গৈছে তেখেতৰ লগত? সাতটা জিপচি, তেখেতৰ জিপচি ইনক্লুড কৰি সাতটা জিপচি গৈছে।